Okay, like I gi in a hoi bohila, me moina, quatangla, japon me, Gamar Gorosor, Sopazora, Ita Hor, Huri Hot Ahipla, Colpat, Rogati, Nicol, Aru, Tamul, and a good diplay, Amar, and a Ziglu program, and a good Azimil, Aguai, Diaway, and a Hibro. So Kyle is here to program us there, keep program, Modehaya Subarula Hello. Ajik sanda da hija na piece hoinari me amlo kul laga etia hondia sobe mili ami sabji kati asu Welcome back to my channel. I hope you are all well. Today, we are going to talk about Tarpan vidhi. So, the rest of the প্রথমতে মই ৰাতিপুৱাৰ নিয়মটো দেখাই আছো আয়ুক্ত অকগিতৰ পন্ত বৰ ইংহা লাগে মে আমদা এতিয়া বাইছে ৰাতিপুৱা 7:30 আৰু কুৰিয়ে বনাইছে তৰপন পূজাৰ কাৰণে ফ্ৰুটছ আৰু এবোৰ জিবু লাগে লাগটিয়াল বস্তুবোৰ কাটি কুটি আৰু ফাদার লয় মানে এতিয়া যেটো পূজা দিব যেটো পূজাটো পুখৰিত কৰা হয় কিন্তু আমাৰ পুখৰিটো যেটো বহুত লেটেৰা গটিকে মানে গামলাত মানে এতিয়া পূজাখিনি কৰিব হয় Bazina has the puja set outdore, a hoi puquida tone, mayam, ado, puquis, quiris, and doctor, but atuna puquida tore, gamla, doina tore, bazina, and do mayam the jengalake, my commander tore, and a mahatana yang minerasico, ma'am. So, a broken side like a bit too. A canaco ami, zitu tarpon bidi, to jetama pubo puho namot. Koru aru bhagwanor namot hoi gi si giba hoi gi ipu ibok hoi gi mamming da tawba puja ane ando adugi mamming da kat pane ando mayam yeng winner sikwate No, ma'am, Pujato, Sulore, has a Bamona Jack to what Pahore, Pujakora Hole, Ratipua Pakor, Aretia, Bamona Hille, Bamon Black Aetia, Duporea Lance Preparation Cora Start Quidile, the ma'am Sulaknare, Aru Aloyu Ahile Kutipa, Ahitanke Mohise, Aretia Kirtan Puzahobo, Hazing ma'am Kirtan Horani, the Ate Mahatana Yang Minerasiko, ma'am.
হাজি আরটি হৌরানি এতিয়া আরটি স্টার্ট হবো বাকি মই দেখাই গৈ থাকিম লাহে লাহে মেয়াম মাখা টানাই ইংরেজি এতিয়া আমার পূর্বপুরুষের নামত ভোগবোৰ দিয়া হৈছে আৰু তেওঁলোকে এতিয়া পূজার আরটি করা হৈছে অকয় কি লেগি দেব ইপু ইব অকয় কি কাকা হয় লেগি দেব মই কি মিংদা পূজা আছে তো বনিয়ে মই কি মিংদা ভোগ শেকত পানি মেয়াম দুবে এটি ইংরেজি মাখা টানা আইনে সন্ধ্যা ভিডিও লি মানে ফটো নিয়ে না ওসপিরি সেইফালে মই ভিডিও লৈ আছিলোঁ আৰু তেওঁলোকে ভাবিছে মই ফটো লৈ আছোঁ তেওঁলোকে পোষ্ট দি আছিলে মই মিমিং কৈ নাই বা সত্যপতি জিঙৌছে এতিয়া লাঞ্চ বনোৱা হ'ল যাক ঠোঁচো লৰে মেম ছাগল হাৱাই আমা তাৱৰে উটি আম তাৱৰে মুখ হাৱাই আম তাৱৰে ধুৱেদি ৰহৰ আম তাৱৰে ভাজি আম তাৱৰে পুইৰণ বাম তাৱৰে বৰা আম তাৱৰে মাতি আনি যামে আইটেমছ বহুত বেছি হয় প্ৰায় চাৰিটামান দালিৰ আইটেম আছিলে আৰু ভাজি তাৰপিছত পকৰা এইবোৰ বহুত আছিলে চ' এতিয়া মানুহবোৰ আমাৰ যিটো মণিপুৰী আমাৰ ট্ৰেডিশ্যনেল চবে তলত বহি খোৱাৰ চ' অকৈ মিটাই দি লৈ না মাখা দা ভাবনা নাজানা মানে অকৈ কি ট্ৰেডিশ্যনেল নিদ অকৈ জাখাত পাছোঁ হওনা ঘৰে মায়াম তো আটেই এক মিনিট আছে মাখা দানা লৈৰাম দাই দা খীৰচু জেলে দুকেটি মাৰি ঠোঁচো যাওঁ মেয়াদো মেনশ্যন তবকা হওঁৰে যিহেতু লাষ্টত খীৰ দিয়া হৈছে আৰু ৰঙালাও ভাজিও আছিলে মই পাহৰিলোঁ মেনশ্যন কৰিবলৈ বাকী জুচু যাওঁৰে মেক মেয়াম ইমানেই আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত তেতিয়ালৈকে বাই বাই মেমদে দিনাচি লৈছে লাগে